এনেকুৱা জেগাত গৈছোঁ, বহুত মানুহ সহযোগ কৰিছে, কিন্তু তাৰ মাজতো আমাক এনেকুৱা মানুহ আমি লগ পাইছোঁ যোনে আমাক কৈছে কিয় আহিছা তোমালোকে, তোমালোকৰ এটা কাম নাই, যোৱা পিছত আহিবা, এতিয়া তোমালোকৰ সময় হোৱা নাই, এনেকৈও পাইছোঁ আমি। তেতিয়া মই কিন্তু খং কৰা নাই দেই, মই ধুনীয়াকৈ কৈছোঁ খুৰা আপোনাকে যদি ভোট নকৰে কিন্তু আশীৰ্বাদ কৰিব আমাক, আমাক সেইটোৱে লাগে। মানে ইমান ইম্পচিবল কামেই নহয় যে আমাৰ ওচৰতে ইমান ডাঙৰ ব্ৰহ্মপুত্ৰটো আছে, তাৰপিছত আমি খোৱা পানীৰ মানে অভাৱত এতিয়াও, কাৰণ ইয়াতেও আমি পানী কিনি খাওঁ ডেইলি। আমাৰ কেতিয়াবা কেইদিনমান আগতে আমাৰ বৰিঙৰ পানী নোলোৱা হ'ল, পানী আমি নিজে কিনি খাই আছোঁ। তো এইটো সমস্যা অকল আমি বুলি নহয়, চবেই মানে ভোগ কৰি আছে, মই নিজে কিনি পানী খাই আছোঁ। তো ভাবক আপোনাৰ, তো আমি মানে মানে ৰাইজক এনেকুৱা নহয় যে এটা প্ৰব্লেমৰ পৰা দূৰ কৰিব গৈ আৰু এটা প্ৰব্লেমত পেলাই থৈ যাওঁ, কিন্তু সেই প্ৰব্লেমো আমি না মানে ছেইম আকৌ যিটো প্ৰব্লেম সিহঁতে ছল্ভ কৰিব যায় সেইটো নাইয়ে। আপোনাৰ পানী আজিলৈকে নাই, এতিয়ালৈকে নাই, চাওক কাম কৰাৰ ইচ্ছা নাই একচুৱেলি মানুহৰ। আমুৱাই গৈছে মানে যে ইমান নচলিব, এতিয়া আমি আমি নৰ্মেল মানুহ আমি আগুৱাই যাব লাগিব। তো বিচাৰোঁ সকলোৱে প্লিজ যিখিনি লাগে ৰাইজক আপোনালোকে দিয়ক, আমাৰ বেচিক নীডছ আমিও যদি দিব পাৰোঁ, আমিও কষ্ট কৰি আছোঁ, সহযোগ কৰক আমাক। আৰু আমি এটলিষ্ট ৰাইজে এদিন যদি ক'ব পাৰে গুৱাহাটীখন মানে ধুনীয়া হয়, আমি যদি অকল মোৰ ৱাৰ্ডটো আমি গুৱাহাটীখন যদি ধুনীয়া কৰি তুলিব পাৰোঁ। মই বৰ্তমান উপস্থিত আছোঁ হাতীগাঁওস্থিত 42 নম্বৰ ৱাৰ্ডত, আৰু মোৰ লগত আজি এগৰাকী বিশেষ ব্যক্তি উপস্থিত আছে। নিশ্চয়কৈ তেওঁৰ কোনো নতুনকৈ পৰিচয়ৰ প্ৰয়োজন নাই। তেখেত হ'ল আম আদমী পাৰ্টিৰ পৰা ইতিমধ্যে জয়যুক্ত হোৱা নৱনিৰ্বাচিত যি কাউঞ্চিলৰ মাছুমা বেগম ডাঙৰীয়ানী। বাইদেউ, আপোনাক পোনপ্ৰথমে আমাৰ চেনেললৈ স্বাগতম। ধন্যবাদ। যিহেতু আপুনি ইতিমধ্যে 42 নম্বৰ ৱাৰ্ডৰ পৰা জয়যুক্ত হৈ আহিলে আৰু ইতিমধ্যে আপোনালোকৰ যি গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনখন ইতিমধ্যে নতুনকৈ গঠন হ'ল, আপোনাৰ এতিয়ালৈকে অনুভৱ কেনেকুৱা? বৰ্তমান এতিয়ালৈকে ক'বলৈ গ'লে খুবেই ভাল, কাৰণ আপোনালোকে নিজে দেখিছে আমি শপত গ্ৰহণ কৰাৰ পিছৰ পৰাই বৰষুণ আৰম্ভ, মানে দিনবোৰ খুব বেয়া, মানে আমি শপত গ্ৰহণ কৰি বহিবলৈ সময় পোৱা নাই, যে অলপ বহু বা ৰিলেক্স হওক তেনেকুৱা নহয়। শপত গ্ৰহণ কৰাৰ নেক্সট দিনাৰ পৰা আমি কামত লাগি গৈছোঁ, কাৰণ মোৰ যিটো 42 ৱাৰ্ড হয় তাতে মানে আৰ্টিফিচিয়েল ফ্লাডৰ বহুত বেছি প্ৰব্লেম, এতিয়া কৃত্ৰিম বানপানী বহুত বেছি হৈ আছে। আৰু মানে যিদিনাখন শপত গ্ৰহণ কৰি সেইদিনা মানে বৰষুণ আজিলৈকে হৈ আছে, এদিন ৰ'দ এদিন বৰষুণ, আৰু ইয়াতে মানে কিছুমান জেগা এনেকুৱা হৈ আছে এতিয়াও পানীত সোমাই আছে। এতিয়াও মানে আমি যিমানে ট্ৰাই কৰি আছোঁ, আমি ট্ৰাই পানীখিনিৰ পৰা মানে যাতে কিবাকৈ টেম্পৰেৰী হিচাপে ওলাই দিব পাৰোঁ, কিন্তু আমি চেষ্টা কৰি আছোঁ, কিন্তু বৰষুণটো আমি ৰখাব নোৱাৰোঁ। বৰষুণ আহিলে আকৌ ছেইম আমি ফেচ কৰিব লগা হয়। তো সেইবোৰৰ কাৰণে আমি এতিয়া বৰ্তমান GMCৰ ফালৰ পৰা আমি ভাল ছাপৰ্ট পাই আছোঁ, আমি যিখিনি সিহঁতে পাৰে আমি হেল্প কৰি আছে, বাকী মোৰ ফালৰ পৰা মই যিমান পাৰোঁ চেষ্টা কৰোঁ, ৰাইজেও বহুতখিনি সহযোগ কৰি আছে, কাৰণ ইমান দিন যিহেতু সিহঁতে বানপানীবোৰ খচি আহিছে, মোৰ নিজৰো চাই বেয়া লাগিছে, কাৰণ এনেকুৱা হৈছে ষ্টুডেণ্টবোৰ স্কুল যাব নোৱাৰে। এতিয়া সৰু বাচ্চাবোৰ হ'লে দাঙি আমি লৈ যাব পাৰোঁ পাৰ কৰি বাইলেনৰ পৰা, কিন্তু ডাঙৰ ষ্টুডেণ্টবোৰ জোতা খুলি যায় আকৌ পিন্ধা আকৌ পানী দি ধোৱা অলপ প্ৰব্লেম হৈ যায়। এতিয়া আমি তাতে বেছিকৈ বিশেষকৈ মাথা মাৰিছোঁ, আমি টেম্পৰেৰী হিচাপে পানীখিনি কেনেকৈ ওলাব পাৰোঁ এতিয়া বৰ্তমান। তো এতিয়ালৈকেতো আমি ধৰক সেইবোৰ বাইলেন্সৰ ভিতৰৰ পৰা আমি পাম্পছেট লগাই লৈছোঁ, পাম্পছেট লগাই পানী ওলোৱাৰ চেষ্টা কৰি আছোঁ, প্লাছ আমি পাম্পছেট দিও যদি কাম হোৱা নাই, ড্ৰেইনবোৰত GCP লগাই GMCৰ সহযোগত মানে GCP লগাই আমি ড্ৰেইনবোৰ পূৰা চাফা কৰাৰ চেষ্টা কৰি আছোঁ। কৰাৰ পিছতো হৈ আছে, নোহোৱা নহয়, কামবোৰ হৈ আছে, কিন্তু এইবোৰ পাৰ্মানেণ্ট চলিউশ্যন লাগিব। যিহেতু আপুনি বিৰোধী পক্ষৰ সেই দুগৰাকী কাউঞ্চিলৰ অন্যতম এগৰাকী আৰু আপুনি বহুলভাৱে চৰ্চিত বৰ্তমান অসমৰ ৰাজনীতিত, যিহেতু আম আদমী পাৰ্টিৰ আপুনি প্ৰথমগৰাকী জয়যুক্ত হোৱা প্ৰাৰ্থী সমগ্ৰ অসমতে, গতিকে আপোনাৰ যিবোৰ আইডিয়াছ নতুনকৈ আপোনালোকৰ যিহেতু মিউনিচিপাল কৰ্পৰেশ্যন গঠন হ'ল, যিহেতু আপোনালোকৰ যথেষ্ট সংখ্যক মিটিঙো ইতিমধ্যে হৈ গৈছে, তো আপোনালোকৰ আইডিয়াছবোৰ বা যি আপুনি আম আদমী পাৰ্টিৰ তৰফৰ পৰা আপোনাৰ পৰা যিখিনি আইডিয়াছ দিছে বা যিখিনি আপোনালোকে GMCক সহায় সহযোগিতা বিচাৰিছে, তেখেতলোকৰ পৰা আপুনি ঠিক ধৰণে পাই আছেনে বা আপোনাৰ আইডিয়াছখিনি লোৱা হৈছেনে, ফিল্ডত দেখা গৈছেনে? এতিয়া চাওক, এতিয়া ক'বলৈ গ'লে সময় বেছি আমি সময় পোৱা নাই এতিয়ালৈকে, কাৰণ আজি ক'বলৈ গ'লে এমাহ চাগে পূৰা হোৱা নাই যে আমি মানে কি হ'ল, জিকাৰ পিছৰ পৰা আমি একদম ফিল্ডত গুচি গ'লো, মই বুলি নহয় প্ৰত্যেকটো ৱাৰ্ডৰ মানুহবোৰ ফিল্ডত নামি গ'ল, যে আমি বহি কেনে যে আমি কি আইডিয়াছ ডিছকাছ কৰিম, কেনেকৈ ওলাম, আমি সেইবোৰ টাইম বহুত কম পাই আছোঁ, কাৰণ আমি কি কৰিছোঁ ফিল্ডত কাম কৰি আছোঁ, পানীখিনি টেম্পৰেৰী ওলোৱাৰ চেষ্টা কৰি আছোঁ এতিয়া। আৰু বাকী আইডিয়াছবোৰ এতিয়া মোৰ পাৰ্চনেলি মই ক'বলৈ গ'লে ধৰক যিবোৰ আপোনাৰ বানপানীৰ কৃত্ৰিম বানপানীৰ সমস্যাৰ কাৰণে, তো আমি মানে এইবোৰ এদিন দুদিনত ভাল হোৱা মানে সমস্যা নহয়, তো আমি তাৰ কাৰণে যিবোৰ এক্সপাৰ্ট ইঞ্জিনিয়াৰ আছে তেওঁলোকে একচুৱেলি ইয়াৰ ওপৰত ৰিচাৰ্চ কৰিব লাগে যে ক'ত প্ৰব্লেমটো হৈ আছে, মানুহবোৰ বহিব লাগে, এক্সপাৰ্টবোৰ বহিব লাগে, বহি পেলাই আপোনাৰ লেবেলবোৰ মিলিছেনে নাই, কাৰণ এটা জেগাত আমি ঠিক কৰিলে নহ'ব, এটা জেগাত ঠিক কৰিলে আকৌ নেক্সট জেগাত আমাৰ
প্ৰব্লেমবোৰ ফেচ হ'ব এতিয়া। তো মই বিচাৰোঁ যে এক্সপাৰ্টবোৰ বহক। এতিয়া ধৰক মোৰ নলেজটো ইঞ্জিনিয়াৰতকৈ চাগে বেলেগ ফালে, ইঞ্জিনিয়াৰবোৰ আকৌ অলপ বেলেগ ফালে ভাবিব পাৰে, টেকনিকেল নলেজ থাকিব সিহঁতৰ। তো আমি এনেকৈ টীম এটা বনাই ভালকৈ বহি তাৰ ওপৰত ৰিচাৰ্জ কৰি তাৰ আমি ৰিপৰ্ট ওলাব লাগে, তাৰ ওপৰত আমি ডিছকাছ কৰিব লাগে বিশেষকৈ যে আমি কেনেকৈ চলিউশ্যন ওলাব পাৰোঁ। এনেই ঘৰত বহি আমি পাম্পছেট লগাই দিওঁ বা ডিচিপি লগাই দিলে আমি চলিউশ্যন নাপাওঁ। আমি টেকনিকেল টীমৰ লগত বহি তাৰ ওপৰত ডিছকাছ কৰি আমি সেইবোৰ চলিউশ্যনৰ ওপৰত বেছিকৈ ডিছকাছ কৰিব লাগে এতিয়া বৰ্তমান মোৰ সেইটো থিংকিং। আৰু নিশ্চয়কৈ আপুনি যিখিনি কথা কৈছে পাম্পছেট লগোৱা বা কিবা এটা কৰা, সেইটো চাগে টেম্পৰেৰী চলিউশ্যন হ'ব, কিন্তু পাৰ্মানেণ্টলি কৰিব গ'লে বস্তুখিনি ভালকৈ এটা টেকনিকেলি এটা চাউণ্ড কাৰেক্ট হ'ব লাগিব। আৰু কি ক'ব বিচাৰিব, যিহেতু ইতিমধ্যে আম আদমী পাৰ্টীয়ে প্ৰথমতে দিল্লী, তাৰপিছত পাঞ্জাব তেওঁলোকে ইতিমধ্যে দখল কৰিলে, তেওঁলোকে অসমতো খোজ পেলালে, আপুনি যদিও জয়যুক্ত হ'ল তাৰপিছতো কিন্তু 25 নে 24 আসনত আপোনালোক দ্বিতীয় ছেকেণ্ড পজিশ্যনত আছে আপোনালোক। গতিকে আম আদমী পাৰ্টীৰ ভৱিষ্যত আপুনি কেনেধৰণে দেখে, অকল অসমতে বুলি মই কোৱা নাই, সমগ্ৰ ভাৰতবৰ্ষতে এটা যিটো ৰাজনৈতিক পৰিৱৰ্তন আহিছে বা এটা এটা ঢৌ এটা বৰ্তমান আহিছে বুলি সাধাৰণ ৰাইজৰ মাজত এইটো জনাজাত বৰ্তমান, আপোনাৰ মনৰ অনুভৱখিনি কওকচোন। কাৰণ ৰাইজে মাছুমা বেগমৰ ৰায়টো জানিব বিচাৰে, কাৰণ আপোনাৰ বহুত মানুহে এতিয়া আপোনাক ফ'ল' কৰে। কিন্তু এতিয়া চাওক, এতিয়া মই এইটো নকওঁ যে আমি হাৰি গৈছোঁ বুলি প্ৰত্যেকটো ৱাৰ্ডতে, 24 ৱাৰ্ডত আমি ছেকেণ্ড পজিশ্যনত আছিলোঁ, সেইটো আমাৰ হাৰ নাছিলে একচুৱেলি। আমি ফাৰ্ষ্ট এটেম্প হিচাপে আমাৰ বহুত ভাল ৰিজাল্ট আহিছে, মানুহে বহুত ভালকৈ আমাক আঁকোৱালি লৈছে। আৰু কিছুমান ক্ষেত্ৰত আমি অলপ চাগে পিছপৰি গ'লোঁ, যেনেকৈ ধৰক এতিয়া আমাৰ কোনো ধৰক আমাৰ পাৰ্টিৰ পৰা বৰ্তমান একো ফাণ্ড নাই বা আমাৰ হেৰি নাই, আমাৰ জাষ্ট আমাৰ ভলেণ্টিয়াৰ্ছবোৰ আৰু আমাৰ কাম কৰাৰ ক্ষমতা এইবোৰৰ প্ৰতিহে আমি ইলেকশ্যন খেলিছোঁ, এইখিনিৰ বলতহে আমি খেলিব পাৰিছোঁ। তো সেইটো হিচাপে মানুহ ইমানখিনি যে আঁকোৱালি লৈছে মই ভবাতকৈ বহুত বেছি হৈ গৈছে। তো আমি এইখিনিৰ পৰা যদি চাবলৈ যাওঁ, মিলাবলৈ যাওঁ, আমাৰ ভৱিষ্যত খুব বেছি ভাল। কাৰণ এতিয়া আপুনি ক'বলৈ গ'লে এতিয়া আমাৰ মানে আমাৰ এই বৰ্তমান এতিয়া ৰাজনীতিৰ ফালৰ পৰা ক'বলৈ গ'লে এতিয়া বেলেগ পাৰ্টি আৰু মই চকুটি দেখাই নাপাওঁ বৰ্তমান। আৰু জেনেৰেলি মই এতিয়া সাধাৰণ ভোটাৰ হিচাপে ক'বলৈ গ'লে মই কোনো আপৰ নহয় বা কোনো বেলেগ পাৰ্টিৰ কথা কোৱা নাই। তো আমি ভাল এটা চৰকাৰ বিচাৰোঁ, ডেভেলপমেণ্ট চৰকাৰ, আৰু যিটো অলৰেডি আমাৰ আম আদমী পাৰ্টীয়ে দিল্লীত চাব পাৰে, পঞ্জাৱত চাব পাৰে, কৰি দেখুৱালে। তো সেনেকুৱা চৰকাৰ কোনে নিবিচাৰে? তো সেইটো কাৰণে আমি ওলাই আহিছোঁ যাতে ভাল ডেভেলপ কৰিব পাৰোঁ। এতিয়া চাওক, মই বাকীবোৰ পাৰ্টিৰ একো ডিছকাশ্যন নকৰোঁ ইয়াতে, কাৰণ আমাৰ মেইন মটিভটো হ'ল কাম কৰিব লাগে। আমি ৰাজ্যক কেনেকৈ আমি হেল্প কৰিব পাৰোঁ সেইটো মোৰ দ্বাৰাত হওক বা আপোনাৰ দ্বাৰাত হওক, মই বিচাৰোঁ বেলেগ পাৰ্টিয়ে মানে কৰক, হেল্প কৰক। যদি তেওঁলোকে কৰে আমাৰ কোনো দৰকাৰ নাই, যদি তেওঁলোকে নকৰে ৰাইজে আমাক নিশ্চয় বিচাৰিব। আৰু এতিয়ালৈকেতো অবভিয়াছলি আপৰ বহুত ভাল ভাল ঢৌ চলিছে এতিয়া। আৰু আপোনালোক এতিয়া অসমত সাংগঠনিক হিচাপে, সাংগঠনিক যি ষ্ট্ৰাকচাৰ আপোনালোকৰ, যিহেতু আপুনি কৈছে যে আপোনালোক নতুন পাৰ্টি হিচাপে যিহেতু কণ্টেষ্ট কৰিছিলে লাষ্ট ইলেকশ্যনটো কৰাৰ পিছত আপোনালোকে যথেষ্ট ভাল ফলাফল পালে, এতিয়া যিহেতু আপোনালোকৰ ৰিজাল্টটো তেনেধৰণৰ আহিলে, আপোনালোক যথেষ্ট উৎসাহী, আৰু উৎসাহী হোৱাৰ পিছত নিশ্চয়কৈ আপোনালোকৰ যিবোৰ ব্লকে ব্লকে বা আপোনালোকৰ যি গলিয়ে গলিয়ে যি আপোনালোকৰ ষ্ট্ৰাকচাৰ আছিলে, সেই ষ্ট্ৰাকচাৰবোৰ এতিয়া মণ্ডল মণ্ডল হিচাপে কেনেকৈ আপোনালোকে এনেকুৱা কি ধৰণৰ আপোনালোকে ষ্ট্ৰাকচাৰটো কেনেকৈ বনাইছে? এতিয়া বৰ্তমান চাওক, এতিয়া মই জিকাৰ পিছৰ পৰা মই ট'টেলি মানে কামত সোমাই গ'লোঁ, ৰাইজৰ কামত। আৰু বাকীবোৰ যিবোৰ আমাৰ ভলেণ্টিয়াৰ্ছ আছে বা আমাৰ বাকীবোৰ যিবোৰ কেণ্ডিডেট আছে, সিহঁতে কিন্তু আপোনাৰ এনেকুৱা নহয় যে সিহঁতে হাৰিছে বা কিবা হৈছে ঘৰত বহি গৈছে, সিহঁতে বহি যোৱা নাই। এতিয়া আপুনি যদি বেলেগ ৱাৰ্ডত চাব পাৰে, আমাৰ আম আদমী পাৰ্টিৰ ভলেণ্টিয়াৰ্ছ হওক, কেণ্ডিডেটবোৰ হওক, এতিয়াও কাম কৰি আছে, মোৰ ৱাৰ্ডত আহিও তেওঁলোকে কাম কৰি আছে। আৰু বাকী সংগঠনৰ কথা ক'বলৈ গ'লে অলৰেডি আপোনালোকে নিজে চাব পাৰে, আমাৰ সংগঠনটো বহুত এতিয়া বহুত ভাল জোৰদাৰ হৈ আছে। জইনিংবোৰ চাব পাৰে আমাৰ বাহিৰে বাহিৰে কিমান জইনিং হৈ আছে, আপোনাৰ ডেইলি আপোনাৰ 200-300 জইনিং হয়ে, আমাৰ জইনিং প্ৰগ্ৰাম ইমান, ইভেন মই এতিয়ালৈকে এটেণ্ড কৰিব পৰা নাই কাৰণ মোৰ ৱাৰ্ডত মই লাগি আছোঁ, কিন্তু আমাৰ টীম বহুত বেছি জইনিং কৰাই আছে এতিয়া। আৰু বহুত মানুহখিনি মানে উৎসাহ, এইবোৰ দেখা পালে মই বেছি মটিভেট হওঁ, যেতিয়া মই মোবাইলটো চাওঁ বা ফটোজবোৰ চাওঁ যে মোৰ বেকগ্ৰাউণ্ডত ইমান মানুহ, ইমান ৰাইজে মোক ছাপৰ্ট কৰি আছে। তো মই কাম কৰিবৰ কাৰণে বেছি উৎসাহ বাঢ়ি যায়, সকলোৱে মোক ইনভাইট কৰি আছে অকল ইয়াৰ পৰা নহয় বাহিৰৰ পৰা। তো মই বিচাৰি আছোঁ আগতে মোৰ এইখিনি অলপ কিবা এটা কৰি লওঁ, নিশ্চয় মই তাতেও যাম এইবোৰ সহযোগ কৰিবলৈ। আৰু বাকী ভাল, আমাৰ টীমবোৰ জোৰদাৰ হৈছে এতিয়া। কেনেকুৱা মনৰ অনুভৱ কেনেকুৱা হয়, এই 2-3 মাহ আগলৈকে মাছুমা বেগম যিগৰাকী মহিলা আছিলে বা এতিয়া যিগৰাকী মহিলা, কিমানখিনি ডিফাৰেঞ্চ দেখে, কিমানখিনি চেঞ্জেছ দেখে আপোনাৰ লাইফত, আৰু আপুনি কিমান কাম কৰাৰ প্ৰেৰণা পায় যেতিয়া আপোনাৰ পিছত ইমান সংখ্যক মানুহৰ মৰম দেখে, ছাপৰ্ট দেখে, কিমান আপুনি প্ৰেৰণা পায়? চাওক, মই আগৰ কথা এটা কৈছোঁ, যেতিয়া আমি ডোৰ টু ডোৰ কৰিব গৈছোঁ মানে বহুত বস্তু আমি ফেচ কৰিছোঁ দেই, এনেকুৱা জেগাত গৈছোঁ বহুত মানুহ সহযোগ কৰিছে, কিন্তু তাৰ মাজতো আমাক এনেকুৱা মানুহ আমি লগ পাইছোঁ যোনে আমাক কৈছে কিয় আহিছা তোমালোকে, তোমালোকৰ এটা কাম নাই, যোৱা পিছত আহিবা, এতিয়া তোমালোকৰ সময় হোৱা নাই, এনেকৈও পাইছোঁ আমি। তেতিয়া মই কিন্তু খং কৰা নাই দেই, মই ধুনীয়াকৈ কৈছোঁ খুৰা আপোনালোকে যদি ভোট নকৰে কিন্তু আশীৰ্বাদ কৰিব আমাক, আমাক সেইটোৱে লাগে।
আমি রাইজর কাম করব ওলাইছো যদি পারো আমি করিম আর এনেকা নহয় যে আমি হারি গলে নকরু না আমি তেতিয়াও করিলো হেতেন আজি সেই মানুহবোৰে মোক আশীর্বাদ করে আছে মোর কারণে কি ভাল এটা অনুভব মই নিজকে বহুত প্রাউড ফিল করো যে আজি তেওঁলোকেও মোর কারণে ভাল এটা দোয়া করে আছে বা আশীর্বাদ করে আছে তো এইবোৰ চাই বহুত বেশি মোটিভেট হয়ে যাও আর মই বিচাৰো যে মোৰ নামৰ জৰিয়তে নহয় মোৰ কামৰ জৰিয়তে মই আৰু ফেমাস হওঁ আৰু প্ৰচাৰ হওঁ যাতে তেওঁলোকে কব পাৰে অ 42 ওয়ার্ডৰ মানে কাউন্সিলৰ বহুত কাম কৰিছে 42 ওয়ার্ডটো ডেভেলপ কৰিছে সেইটো হিচাপে মই বেছিকৈ জনাজাত হ'ব বিচাৰোঁ কামৰ জৰিয়তে আৰু অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া নিশ্চয়কৈ এজন নেশ্যনেল লিডাৰ আৰু তেওঁৰ যি মূল্যবোধৰ ৰাজনীতি সৰ্বত্ৰ চৰ্চিত এটা বিষয় গতিকে তেওঁৰ এই মূল্যবোধৰ ৰাজনীতিৰ পৰা কিমান আপোনালোকে শিকিব পাৰিছে বা অসমৰ যি আম আদমী পাৰ্টিৰ টীম আপোনালোকে অৰবিন্দ কেজৰিৱালৰ সেই ছবিখন কেনেধৰণে চাই বা তেখেতক আপোনালোকে কি হিচাপে ভাবে যে অৰবিন্দ কেজৰিৱাল যি আগন্তুক 2024 চনৰ লোকসভা নিৰ্বাচন আহি আছে কিমানখিনি চান্সেছ দেখে তেখেতৰ চাওক এতিয়া আমাৰ যেতিয়া আমি ইলেকশ্যন খেলিছোঁ আমাৰ হাতত কোনো পইচা পাতি নাই কোনো ফাণ্ড নাই অকল তেওঁৰ নামটোহে আমাৰ লগত আছিলে আৰু তেওঁৰ নামৰ জৰিয়তে আমি ইমানখিনি আগবাঢ়ি আহিছোঁ আৰু তেওঁৰ নিচিনা অনেষ্ট মানুহ মই একদম পাৰ্টি হিচাপে মই কোৱা নাই জেনেৰেল মানুহ হিচাপে তেওঁৰ নিচিনা অনেষ্ট মানুহ মই দেখা নাই তেওঁ মানে ৰাইজৰ কাৰণে কিমানখিনি কৰিব পাৰে আমাৰ কাৰণে তেওঁ এটা মানে মটিভেশ্যন হয় তেওঁক চালে মানে ভাল লাগে যে আমি মানে তেওঁৰ তলত তেওঁ আমাৰ লিডাৰ হয় আমি ক'বলৈ প্ৰাউড কৰোঁ মানে ক'ব কাৰণে প্ৰাউড কৰোঁ যে আমি এনেকুৱা এজন মানুহৰ তলত চলি আছোঁ তেওঁক ফ'ল' কৰি আছোঁ মানে খুব ভাল অনুভৱ হয় যে তেওঁ আমাৰ লিডাৰ হয় আৰু যিহেতু তেওঁ অহাৰ কথাও আছিলে কিন্তু আপোনাৰ কিছু অলপ সমস্যাৰ কাৰণে বাহিৰত ইলেকশ্যন কিন্তু ইলেকশ্যন চলি আছে তাৰ কাৰণে সময় দিব পৰা নাই নিশ্চয়কৈ পিছলৈকে আমি আশা ৰাখিলোঁ তেওঁ আহিব আহিলেতো আৰু গমেই পায় আৰু কি হ'ব তেতিয়া নিশ্চয়কৈ দেখা গৈছিলে আপুনি কিন্তু জয়যুক্ত হোৱাৰ পিছত অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই নিজে টুইটাৰত আপোনাক এটা কংগ্ৰেচুলেশ্যন মেছেজ এটা কৰিছিলে টুইট এটা কৰিছিলে সেইখিনি মই মনৰ অনুভৱ কেনেকুৱা আছিল কাৰণ তেওঁ ইমান এজন ডাঙৰ লিডাৰ হয় তেওঁ এজন সাধাৰণ ৱাৰ্ড কাউঞ্চিলাৰৰ কাৰণেও কিন্তু তেখেতে টুইট কৰা দেখা গৈছিলে যিটো সাধাৰণতে যিসমূহ ৰাজনৈতিক নেতা আছে বা নেশ্যনেল লিডাৰ আছে তেওঁলোকক কিন্তু কৰা দেখা নাযায় নিশ্চয়কৈ সেইটোৱে সেইটোৰ কাৰণে তেওঁৰ নাম অৰবিন্দ কেজৰিৱালজী আজি সাধাৰণ মানুহ কিয় আম আদমী পাৰ্টি কিয় হৈছে তেওঁ মানে এইটোও নাচায় যে কোন সৰু কোন ডাঙৰ কোন বৰ কোন মানে তেওঁৰ এইবোৰে পৰিচয়ে মানে আমাক বেছিকৈ মটিভেট কৰে তেওঁলোকে এইটো কেতিয়াও মেজাৰমেণ্ট নকৰে যে কোন হৈ আছে কোন হোৱা নাই আমাৰ কাৰণে এইটো বহুত বেছি ডাঙৰ মানে মটিভেশ্যন হয় তেওঁ যে মোৰ নিচিনা বা কাউন্সিলৰ এজনী তেওঁ মানে সকলোকে সমান চকুৰে চায় তো সেইটো তেওঁৰ প্লাছ পইণ্ট বা আমাৰ কাৰণে এইটো প্লাছ পইণ্ট হয় তেওঁ কাকো ইগনোৰ নকৰে সেইটো কাৰণে তেওঁক মানুহে বহুত বেছি ভাল পায় ইভেন মইতো মোৰ মানে কি কওঁ আৰু মোৰ লিডাৰে হয় তেওঁ মই তেওঁ বহুত বেছি ফ'ল' কৰোঁ নিশ্চয়কৈ আৰু আপুনি এতিয়ালৈকে অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াক পাৰ্চনেলি লগ পাইছেনে নাই এতিয়ালৈকে নাই এতিয়া মই একচুৱেলি সময় পোৱা নাই মানে আমাৰ যোৱাৰ প্লেনিং আছিলে দিল্লীত তেওঁ বিচাৰি আছে আমি তাতে যাওঁ তেওঁক লগ কৰোঁ কিন্তু দেখিয়া পাইছে এতিয়া বৰষুণ বতৰটো অলপ আমাৰ ৰাইজকো অলপ মানে সকাহ যদি দিব পাৰোঁ মোৰ ফালৰ পৰা ভাল লাগিব তেওঁ ভাল পাব যে এটলিষ্ট মই ইয়াতে কাম কৰি আছোঁ মোক তেওঁক লগ কৰাতকৈ মানে তেওঁ ভাবে মোক লগ কৰাতকৈ তেওঁ এটলিষ্ট ৰাইজৰ কাৰণে কাম কৰি আছে তো এইখিনি অলপ মই বস্তুখিনি অলপ ঠিক ঠাক কৰি কিনে মই নিশ্চয় তেওঁক লগ কৰিব যাওঁ তেওঁ গমেই পাব আপোনালোকে আৰু আপুনি যেতিয়া জয়যুক্ত হৈ আহিছিলে তাৰপিছত আপুনি তেখেতৰ লগত কথা বতৰা হৈছিলে নে তেখেতে আপোনাক কি কৈছিলে কি মানে আপোনাক এডভাইচ দিছিলে বা যে এনেকৈ কৰিবা তেনেকৈ কৰিবা কামখিনি কৰিবা আগবঢ়াই লৈ যাবা এনে কিবা বিশেষ মানে ডাইৰেক্টলি কথা হোৱা নাই কিন্তু তেওঁৰ জৰিয়তে যিবোৰ কথা মোৰ কাণত পৰিছে মানে তেওঁ বহুতখিনি মোক শুভেচ্ছা জনালে ভাল লাগিলে তেওঁৰ কাৰণ মোৰ চাওক কোনো পলিটিকেল বেকগ্ৰাউণ্ড নাই আগে পিছে মই ক'তো পলিটিক্স কৰা নাছিলোঁ তো তেওঁ সেইটো কাৰণেই কৈছে যে আমাক এটলিষ্ট কাম কৰাৰ যিটো উৎসাহ তোমাৰ বা যিখিনি সেইখিনি থাকিব লাগে পিছলৈকে যাতে ৰাইজে সেনেকেই তোমাক চাব পাৰে যে কাম যাতে তুমি ভালকৈ কৰা আৰু মুঠতে কামৰ ওপৰত বেছিকৈ কনচেনট্ৰেট কৰা আমি সেইটোৱে আশা কৰোঁ নিশ্চয়কৈ আৰু যিহেতু এতিয়া মই পুনৰ বাৰিষাৰ প্ৰসংগলৈ আহিছোঁ গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানপানী নতুন সমস্যা নহয় দশক দশক ধৰি অহা এটা সমস্যা আপুনি যেনেদৰে নিজৰ ৱাৰ্ডত লাগি আছে প্ৰত্যেকগৰাকী কাউঞ্চিলৰে প্ৰত্যেকগৰাকী এম এল এ বৰ্তমান সেই ব্যৱস্থাৰ লগতে যুঁজি আছে কেনেকৈ বানপানীক বা কেনেকৈ কৃত্ৰিম বানপানীক গুৱাহাটীত ৰুধিব পৰা যায় আপুনি কি আহ্বান কৰিব বিচাৰিব চৰকাৰ বা প্ৰশাসনক যিহেতু আপুনি চৰকাৰত নাই বা আপুনি এগৰাকী বিৰোধী মানে এগৰাকী কাউঞ্চিলৰ হিচাপে আপুনি কেনে নতুন আইডিয়াছ আপুনি যদি চৰকাৰ প্ৰশাসনক দিব বিচাৰে যে কামবোৰ এনেধৰণে যদি আগবাঢ়ে অকল গুৱাহাটীতে নহয় সমগ্ৰ অসমতে বানপানী সমস্যাটো এটা নিৰ্মূল কৰিব পৰা নিশ্চয় এটা চিটুৱেশ্যন আহিব আপোনাৰ এনে কিবা নতুন আইডিয়াছ যদি আপুনি দিব বিচাৰে আইডিয়াছ মানে ক'বলৈ গ'লে এতিয়া চাওক আমি যিটো কৃত্ৰিম বানপানী আমি ফেচ কৰি আছোঁ বহুত বেছি বহুত বেয়া সমস্যা মানে এইবোৰ ধৰক খোৱা পানী নাই কিন্তু কৃত্ৰিম বানপানীৰ অভাৱ নাই বৰ্তমান চাবলৈ গ'লে সংবাদ মাধ্যমৰ লগত যিহেতু জড়িত হৈ আছোঁ আমি নিজে দেখিছোঁ ইভেন আমি সাংবাদিক হৈ আমি যেতিয়া ডিউটি কৰি গোটেই ৰাতিটো
ডিউটি কৰি আমি যেতিয়া ঘৰলৈ উভতি যাওঁ, এনে কিছুমান জেগা পাওঁ আমি হয়তো নিজে ইয়ালৈকে আধা আঁঠুলৈকে কঁকাললৈকে আমি পানীত ভিজি যাব লগা হয়। এটা বিৰাট অস্বস্তিকৰ এটা পৰিৱেশৰ এটা মানে উদ্ভাৱন হয় আৰু নিশ্চয়কৈ এইটো শেষ হোৱাটো অতি জৰুৰী হৈ পৰিছে। হয়, এতিয়া আমি চাবলৈ গ'লে চাওক, ইমান দিনৰ পৰা তেওঁলোকে ট্ৰাই নকৰা বুলি নকওঁ, কৰি আছে, কিন্তু তাৰপিছতো মানে আপোনাৰ তাৰপিছতো আপোনালোকৰ এইটো সমস্যা দূৰ কৰিব পৰা নাই। কিন্তু মানে এতিয়া চাবলৈ গ'লে আমি নৰ্মেলি চাল মানে কৰিলে আমাৰ কাম নহ'ব, যিবোৰ এতিয়া মেইনলি আমাৰ প্ৰব্লেমটো মই এতিয়ালৈকে যিখিনি চালোঁ ড্ৰেইনৰ সমস্যাটো বহুত বেছি। আমি ড্ৰেইন যদি ভালকৈ কৰিব পাৰোঁ ন, পানীখিনি ভালকৈ ওলাই যাব পাৰোঁ। এতিয়া মই যিহেতু মোৰ ৱাৰ্ডত মই ঘূৰিলোঁ ন, তো মই চালোঁ যে আপোনাৰ ড্ৰেইনৰ সমস্যাবোৰ বহুত বেছি। আপোনাৰ য'ত মানে একদম মেইন ড্ৰেইনবোৰ তাতে আপোনাৰ ড্ৰেইনবোৰ একদম সৰু হৈ আছে, তো তাতে পানী কেনেকৈ পাছ হ'ব, গোটেই পানী কেনেকৈ পাছ হ'ব? আউটলেটবোৰ ঠিক নহয় আপোনাৰ, য'ত পানী ওলাই যায় তাতে আপোনাৰ ড্ৰেইনবোৰ সৰু হৈ আছে, ড্ৰেইনবোৰ আপ ডাউন হৈ আছে, য'ত পানী বৈ যাব তাতে ওখ হৈ আছে। তো ভাবক কিমান সমস্যা এইবোৰ মানে ক'বলৈ গ'লে আমি যদি ভালকৈ ট্ৰাই কৰোঁ আমি ইমান দূৰলৈকে যাবই নালাগে। মানে আমি ইমান প্লেনিং কৰিব দৰকাৰে নাই, আমি যদি ভালকৈ বহি টেকনিকেলি বহি যদি এই ড্ৰেইনৰ সমস্যাটো আগতে দূৰ কৰিব পাৰোঁ ন, পানীখিনি আৰা ইজিলি ওলাই যাব। এইটো নহয় যে অকল আমি কৰিব লাগিব, ৰাইজেও সকাহ হ'ব লাগিব, ৰাইজে অলপ সতৰ্ক হ'ব লাগিব, কিন্তু মেইন হ'ল আমি আগতে ৰাইজক প্ৰপাৰলি ছাৰ্ভিচ দিব পাৰিব লাগিব, তাৰপিছতে ৰাইজে সকাহ মানে আপোনাৰ দেখা যায়। কিন্তু অকল চৰকাৰ প্ৰশাসনক বা কাউঞ্চিলৰ এম এল এক দুখ দিলেই নহ'ব, এনে বহু জনসাধাৰণ থাকে যোনে সামান্য প্লাষ্টিকৰ বটল এটা প্লাষ্টিক এটা ড্ৰেইনত পেলাই দিয়া দেখা যায়। এই বস্তুটো এটলিষ্ট আপোনাক যিখিনিয়ে ফ'ল' কৰে এই ফ'লৱাৰ্ছখিনিক আপুনি যদি কৰিব বিচাৰে আমাৰ, হয় হয় নিশ্চয় মই এইটো ক'ব বিচাৰিম তেওঁলোকক, চাওক আপোনালোকে সহযোগ কৰিলেহে আমি আগবাঢ়িব পাৰিম। অকল আমি জোৰ দিলে বা এজনে জোৰ দিলে কেতিয়াও নহয়, সকলোৱে মিলি আগবাঢ়িব লাগিব। আজি হয় মই এইটো নকওঁ যে তেওঁলোকে কৰা নাই, কৰিছে, কিন্তু আমাৰ ফালৰ পৰা আমি ছাৰ্ভিচ দিব লাগিব, তেওঁলোকে ছাৰ্ভিচ ল'ব লাগিব। তো এইটোৱে আশা ৰাখিলোঁ মানে সকলো ৰাইজকে, তো আপোনালোকে আমাক সহযোগ কৰক, প্লাষ্টিকবোৰ যিমান পাৰে বা গাৰ্বেজবোৰ যিমান পাৰে ড্ৰেইনত এক নেপেলাব। কাৰণ এতিয়া মই ফেচ কৰি আছোঁ ন, কাৰণ মই ধৰক ৰাতিপুৱা যদি লেবাৰ দি জাবৰবোৰ উঠাই দিওঁ আকৌ গধূলিলৈকে ছেম জাবৰ তাতে যায় গোট খায়, তো এই বস্তুটো কিয় হৈ আছে? তো মই আশা ৰাখিলোঁ তেওঁলোকে যাতে জাবৰবোৰ ডাষ্টবিন কৰি ডাষ্টবিনৰ ব্যৱস্থা কৰি তেওঁলোকে ছাইডতে ৰাখক। আমাৰ জি এম চিৰ গাড়ীও আহি আছে, হয় জি এম চিৰ ছাৰ্ভিচো অলপ হেৰি হৈ আছে, গাড়ী যিবোৰ গাৰ্বেজ উঠোৱা, তো তাতেও আমি মানে পূৰা জোৰ দি আছোঁ যাতে ডেইলি সিহঁতে গাৰ্বেজ উঠোৱাৰ চেষ্টাটো কৰে। আৰু যেতিয়া ডেইলি হৈ যাব তেতিয়া মই বিচাৰোঁ আপোনালোকে নিজে নিজে সতৰ্ক হওক, অলপমান আমাক সহযোগ কৰক, সেইটোৱে ক'ব বিচাৰোঁ। যিহেতু শেষৰবাৰ যেতিয়া আপোনালোকৰ সৰ্বভাৰতীয় নেত্ৰী আতিচি মাৰ্লিনা ডাঙৰীয়ানীয়ে অসমলৈ আহিছিলে, তেখেতে এটা ইণ্টাৰভিউত মোক পাৰ্চনেলি তেখেতে কৈছিলে যে আমি যদি দিল্লীত পানীৰ সমস্যাটো খোৱা পানীৰ প্ৰসংগত আহিছোঁ, মই খোৱা পানী প্ৰসংগ যে খোৱা পানী সমস্যাটো আমি নিৰ্মূল কৰিব পাৰোঁ, তে গুৱাহাটী দিল্লীতকৈ বহুত এখন সৰু চহৰ, গতিকে তাত আমাৰ ইমান ৰিচোৰ্চেছো নাছিলে, কিন্তু অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া নেতৃত্বত আমি কৰি দেখুৱালোঁ। গতিকে গুৱাহাটীতো বহুত ৰিচোৰ্চেছ আছে, মহামাহু ব্ৰহ্মপুত্ৰ আছে, তাৰপিছত ইয়াত কিয় খোৱা পানী নাপায়? আমি যদি পিছলৈ যদি আমাক আপোনালোকে চান্স দিয়ে, আপোনালোকক আমি ইতিমধ্যে ধন্যবাদ দিছোঁ, আমাক আপোনালোকে এখন দিলে বা আমি ভাল এটা ৰিজাল্ট পালোঁ, কিন্তু তাৰপিছত যদি আমি চান্স পাওঁ তাহলে আমি খোৱা পানীৰ সমস্যাটো মানে সম্পূৰ্ণভাৱে আমি নিৰ্মূল কৰিব পাৰিম। আপুনি এই বিষয়ে কি ক'ব, খোৱা পানীৰ যিটো সমস্যা গুৱাহাটীত, আপুনি কি ভাবে এইটো সমস্যাটো সমাধান হ'ব পৰা এটা সমস্যা? নিশ্চয়, কিয় মানে ইমান ইম্পচিবল কামেই নহয় যে আমাৰ ওচৰতে ইমান ডাঙৰ ব্ৰহ্মপুত্ৰটো আছে, তাৰপিছত আমি খোৱা পানীৰ মানে অভাৱত এতিয়াও, কাৰণ ইয়াতেও আমি পানী কিনি খাওঁ ডেইলি। আমাৰ কেতিয়াবা কেইদিনমান আগতে আমাৰ বৰিঙৰ পানী নোলোৱা হ'ল, পানী আমি নিজে কিনি খাই আছোঁ। তো এইটো সমস্যা অকল আমি বুলি নহয় চবেই মানে ভোগ কৰি আছে, মই নিজে কিনি পানী খাই আছোঁ। তো ভাবক আপোনাৰ, তো চাওক কাম কৰাৰ ইচ্ছা থাকিলে আপুনি কিয় নোৱাৰিব? একচুৱেলি আমি ইচ্ছা কৰিলে ইমান দিন পাৰিলোহেঁতেন, মানুহবোৰ এলেহুৱা হৈ আছিলে, এতিয়া কৰিব ইচ্ছা নাই। এতিয়া কিছুমান জেগাত ঠাইত যাই কিনে দেখা পাওঁ যে পাইপলাইনটো আছে, যেতিয়া চাওক এটা ইণ্টাৰেষ্টিং কথা, মোৰ মাহঁতৰ ঘৰ ইয়াতে সিজুবাৰীত দেই, যেতিয়া পাইপলাইনটো পুতিব আমাৰ ৰাস্তাটো জাষ্ট বনাইছেহে, দেউতাহঁতে দৌৰা মেলা কৰে, ৰাস্তাটো জানে ইমান কষ্টকৈ কিবাকৈ বনাইছে, তো পাইপলাইন সিহঁতে পুতিব আহিলে। তো মই সুধিলোঁ যে দাদা এই পাইপলাইন পুতিছে পানী কেতিয়া আহিব? ক'ব যে কৈছে, তেওঁলোকে ক'লে যে নেক্সট ইয়াৰ পানী আহি যাব। মোৰ ইমান টাইম নে নেক্সট ইয়াৰ আহি যাব, ইমান দিন লাগিব? কয় বাইদেউ অলপ মানে টাইম লাগিব। মোৰ ঠিক আছে হ'ব, আজি আপোনাৰ 8-9 বছৰ হৈ গ'ল, তেওঁলোকৰ 1 বছৰ পাৰ হোৱা নাই, কিন্তু আমাৰ কাৰণে 8-9 বছৰ হয়, পানী এতিয়াও নাই, মানে পাইপ আছেনে নাই ঠিক নাই। তো মানে এইবোৰ কি আধৰুৱা কাম কৰিব নালাগে, তোমালোকে দিছা যদি চাওক পাইপটো সোমাইছে ঠিকে, তেওঁলোকে এটা কামৰ কাৰণে আমাক সহায় কৰিবৰ কাৰণে পানী দিবৰ কাৰণে ৰাস্তাটো ভাঙি থৈ গ'ল ন, ৰাস্তাটো আপোনাৰ ঠিক কৰা নাই এতিয়ালৈকে। আপুনি যদি মোৰ মাহঁতৰ বাইলেনত যায় ন চাব কেনেকুৱা, আপুনি নুসুমাব, ক'ব যে মই নুসুমাওঁ, সেই তেতিয়া পাইপটো ভাঙিলে তাৰপিছৰ পৰা ৰাস্তাটো একদম বেয়া হৈ গ'ল। তো আমি মানে মানে ৰাইজক এনেকুৱা নহয় যে এটা প্ৰব্লেমৰ পৰা দূৰ কৰিব গৈ আৰু এটা প্ৰব্লেমত পেলাই থৈ যাওঁ, কিন্তু সেই প্ৰব্লেমো আমি না মানে ছেইম আকৌ যিটো প্ৰব্লেম সিহঁতে ছল্ভ কৰিব যায় সেইটো নাইয়ে, আপোনাৰ পানী আজিলৈকে নাই, এতিয়ালৈকে নাই, চ' কাম কৰাৰ ইচ্ছা নাই একচুৱেলি মানুহৰ।
ইচ্ছাটো থাকিব লাগিব, ইচ্ছা শক্তি থাকিলে আমি কিয় নোৱাৰিব? এইটো একো ডাঙৰ বস্তু নহয় নে, পানীহে হয়, আমি কিয় দিব নোৱাৰোঁ? আৰু এনেকুৱা নহয় যে আমাৰ ওচৰত পানীয়ে নাই, যথেষ্ট আছে, আমি ইচ্ছা কৰিলে পাৰিম। তো বিচাৰোঁ সকলোৱে প্লিজ, ৰাইজৰ কাৰণে অকল মোৰ ফালৰ পৰা নহয়, সকলোকে বিচাৰোঁ, মোৰ পাৰ্টি বা যাৰে পাৰ্টি নহওক, আমি ৰাইজক খালি আমি সুবিধাখিনি দিব লাগে। ৰাইজে যিখিনি বিচাৰিছে, বেচিক্স নিড, যিখিনি বেচিক্স নিড, পানী হওক, ৰাস্তা ঘাটখিনি যাতে ইজিলি খোজকাঢ়িব পাৰে, ষ্টুডেণ্টবোৰ স্কুল যাব পাৰে, এইখিনি বস্তু আমাক মানে তেওঁলোকে ইচ্ছা কৰক, মনৰ ফূৰ্তিটো আনক যে আমি এইখিনি দিবই লাগিব। আমি অকল বহি পেলাই আসনত বহি একদম আমি পাই গ'লোঁ, এইটো বস্তু নালাগে। মানুহ আহক, এতিয়া কাম কৰক, হ'ল আৰু, বহুত দিন হ'ল মানুহবোৰ, এতিয়া আমি ওলাই আহিছোঁ কিয়? মইতো পলিটিক্স কৰা নাই, মই হাউচ ৱাইফ হয়, মোৰ দুজন বাচ্ছা আছে সৰু সৰু, আজি সিহঁতক থৈ মই কিয় ওলাই আহিলোঁ? যদি আমি সেইখিনি সুবিধা পালোঁ, আমি এজন নোলালোঁ হয়? তো মানুহবোৰ এতিয়া মানে আমুৱাই গৈছে, মানে যে ইমান নচলিব, এতিয়া আমি আমি নৰ্মেল মানুহ, আমি আগুৱাই যাব লাগিব। তো বিচাৰোঁ সকলোৱে প্লিজ, যিখিনি লাগে ৰাইজক আপোনালোকে দিয়ক, আমাৰ বেচিক নিড আমিও যাতে দিব পাৰোঁ, আমিও কষ্ট কৰি আছোঁ, সহযোগ কৰক আমাক। আৰু আমি এটলিষ্ট ৰাইজে এদিন যদি ক'ব পাৰে গুৱাহাটীখন মানে ধুনীয়া হয়, আমি যে অকল মোৰ ৱাৰ্ডটো, আমি গুৱাহাটীখন যাতে ধুনীয়া কৰি তুলিব পাৰোঁ, সৰু সৰু সমস্যাৰ পৰা আমি আমি দূৰ কৰিব পাৰোঁ, ডাঙৰখিনি নহয়, সৰুবোৰৰ পৰা। এইটোৱে আৰু আপোনাক এটা প্ৰসংগত আপোনাৰ মোৰ প্ৰতিক্ৰিয়া লোৱাটো যথেষ্ট দৰকাৰী, কাৰণ কিহৰ কাৰণে আমি ইতিমধ্যে আম আদমি পাৰ্টীৰ, যিহেতু আপুনি এগৰাকী পষ্টাৰ গাৰ্ল বুলিয়ে মই ক'বলৈ ওলাইছোঁ, অসমত আপুনি নিশ্চয়কৈ এগৰাকী পষ্টাৰ গাৰ্ল, তো আপোনাৰ প্ৰতিক্ৰিয়া মই জানিব বিচাৰিম। যিটো কেইদিনমান আগত ঘটি গ'ল, বটদ্ৰৱাৰ এক জঘন্য কাণ্ড ঘটি গ'ল, যি বৰদোৱাৰ সত্ৰ নগৰী এখনত এনেধৰণৰ ঘটনা ঘটিলে, এখন পুলিচ থানা জ্বলাই দিয়া গ'ল তাতে, আৰু ইতিমধ্যে তাৰে বহুকেইগৰাকী কৰায়ত্ব কৰা হ'ল, এগৰাকীক এনকাউণ্টাৰো কৰা হ'ল, যথেষ্ট এটা ৰাজনীতি উত্তাল হৈ আছে এই বিষয়টো লৈ পেলাই। আমি ইতিমধ্যে সমগ্ৰ পাৰ্টিৰে আমি কথা বতৰাখিনি গম পাইছোঁ, আমি কথা পাতিছোঁ, কিন্তু আপোনাৰ লগত যিহেতু কথা পতা হোৱা নাই, বা সংবাদ মাধ্যমতো আপোনাৰ ইমান একো এটা ৰিয়েকশ্যন বা প্ৰতিক্ৰিয়া আমি দেখিবলৈ পোৱা নাই, গতিকে অসমবাসী ৰাইজেও বা আপোনাক যিসকল লাখ বা হাজাৰত যি আপোনাৰ ফলোৱাৰ্ছ আছে, আপোনাৰ অনুগামীসকল আছে, তেওঁলোকে আপোনাৰ প্ৰতিক্ৰিয়াটো নিশ্চয় জানিব বিচাৰিব, আপুনি কি ক'ব বিচাৰিব? এইটো আপোনাৰ বাকী ইমান পাৰ্চনেলি মই এইটোৰ বিষয়ে ক'ব নাযাওঁ, কাৰণ মই নিজৰ কামতে অলপ ব্যস্ত হৈ আছোঁ, আৰু যিবোৰ আপোনাৰ প্ৰশাসনে যিখিনি আপোনাৰ যিখিনি কৰি আছে তেওঁলোকে, তো আপোনালোকে সকলোৱে গম পাই আছে, আপোনালোকে যিখিনি গম পাইছে, ময়ো সেইখিনিয়ে ঘৰতে কামৰ ব্যস্ততাৰ মাজত এইখিনিয়ে গম পাই আছোঁ। তো বাকী নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। তাৰ লগতে মই আৰু এক প্ৰশ্ন আপোনাক নিশ্চয় কৰিব লাগিব, যিহেতু আগন্তুক দিনত 2024ত আৰু মাজত মাত্ৰ এক ডেৰ বছৰ বাকী আছে, পুনৰ আপোনাৰ ইলেকশ্যন আহি আছে, চেণ্ট্ৰেল ইলেকশ্যন হ'ব, কিবা মনত আশা আছে নেকি যে মই যে এই কামৰ লগতে হয়তো যদি পাৰ্টীয়ে আপোনাক দায়িত্ব দিয়ে, তেনেহ'লে আপুনি পুনৰ আপুনি MP ইলেকশ্যন হওক বা কিবা ইলেকশ্যন হওক আপুনি আগুৱাই যাব? এতিয়ালৈকে মই একো প্লেন কৰা নাই, কাৰণ এতিয়া অকল মোৰ ৱাৰ্ডটোৰ কাৰণে মই উঠিছোঁ, আৰু এনেকুৱা নহয় যে মই নিজে পজিশ্যন এটা পাবৰ কাৰণে মই ইলেকশ্যন খেলিছোঁ, সেইটো কাৰণে নহয়, মই জাষ্ট ৰাইজৰ সুবিধাখিনি দিবৰ কাৰণে, বা মোৰ ৱাৰ্ডটো, বা মই যাতে ভালকৈ অহা যোৱা কৰোঁ, মোৰ বাচ্চাও দেখা পাইছে, আপুনি যিখিনি প্ৰব্লেম মই ফেচ কৰিছোঁ, মোৰ বাচ্চাবোৰো ছেইম প্ৰব্লেম ফেচ কৰি আছে, এইবোৰ বস্তু দূৰ কৰিবৰ কাৰণে জাষ্ট ইয়ালৈকে মই আহিছোঁ। হয় নিশ্চয়কৈ যদি মই ৰাইজৰ কাৰণে কাম কৰোঁ, ৰাইজে মোক নিশ্চয় নেক্সট টাইম বিচাৰিব, মই নিজে টানা আজৰা কৰি কিনে যাব বিচাৰোঁ নাই আগবাঢ়ি, মই বিচাৰোঁ ৰাইজে যদি মোক পুষ্ট কৰি দিয়ক যে আপুনি যাওক, আপোনাক আমি বিচাৰোঁ, এই বস্তুটো বিচাৰোঁ, যদি ৰাইজে দিয়ে মই নিশ্চয় আগবাঢ়ি যাম, আৰু যদি মই নোৱাৰোঁ কাম কৰিব মই নাযাওঁ, কাৰণ মই কোনো পজিশ্যন মোক নালাগে, মই নৰ্মেল লাইফ, বহুত হেপ্পী লাইফ, মোৰ দুটা বাচ্চা আছে, মোৰ হাজবেণ্ড আছে, মোৰ ফেমিলিৰ লগত বহুত হেপ্পী, এনেকুৱা নহয় যে মোক পজিশ্যন লাগিব, মই বহি কিনে আৰামত বহি, এইটো এইবোৰ মোৰ হেৰিয়ে নাই, কাৰণ আৰাম কৰিবলৈ আপুনি ঘৰত বহিও আৰাম কৰিব পাৰে, হয়নে নাই? আপোনাক কি লাগে, ইমান পজিশ্যন লোৱাৰ দৰকাৰ নাই, আপুনি সময়ত খাবহে পাব লাগে, কিবাহে লাগে, কিন্তু আজি ওলাই আহিছোঁ মই কামৰ কাৰণে, তো যদি কাম কৰিব পাৰোঁ নিশ্চয় আগবাঢ়ি যাম, আৰু যদি নোৱাৰোঁ তেন্তে মই একো মই নিজে নাযাওঁ আৰু, যে মোক দিয়ক, মই টানা আজৰা কৰি মোক ভোট দিবই লাগিব, পইচা ঢালি কিবা ঢালি এইবোৰ নকৰোঁ মই, এইবোৰ মোৰ নাই। এতিয়া ৰাইজে যে মোক যেনেকৈ এতিয়ালৈকে আগবঢ়াই দিছে, বিচাৰোঁ যদি ৰাইজে বিচাৰে পিছলৈকে মোক আগবঢ়াই দিয়ক, মই তেতিয়া নিশ্চয় সিহঁতৰ মানে সিহঁতৰ কাৰণে আগবাঢ়ি যাম, সিহঁতৰ ভইচ হৈ ওলাই আহিম মই, সেইটোৱে আশা ৰাখিলোঁ। বাকী এনেকৈ নাই যে মই কৰিমেই, এইটো কৰিম, মোৰ একো টাৰ্গেট নাই, জাষ্ট মোৰ এতিয়া টাৰ্গেট মোৰ ৱাৰ্ডটো মই ভাল কৰিব লাগে, মোৰ জেগাখিনি দেখা পাইছে ৰাস্তাত কি অৱস্থা হৈছে, সেইবোৰ ঠিক কৰিব লাগে বাছ। আৰু যিহেতু এতিয়া ৰাজনীতিত সৰ্বত্ৰ এক চৰ্চা যে 2024ত হয় নৰেন্দ্ৰ মোদী নহয় অৰবিন্দ কেজৰিৱাল, তো আপোনাৰ মতে দুইজন নেতাৰ ভিতৰত আপুনি নিশ্চয় ক'লে অৰবিন্দ কেজৰিৱাল নিশ্চয় আপোনাৰ প্ৰিয়, গতিকে আপুনি যদি অৰবিন্দ কেজৰিৱালক কিমান শতাংশ মাৰ্ক দিব বিচাৰিব বা মোদী ডাঙৰীয়াক কিমান শতাংশ মাৰ্ক দিব বিচাৰিব চাওক আধাৰত কামৰ আধাৰত? এতিয়া মই একো পাৰ্চেণ্টেজ দি জুখিবলৈ মোৰ মানে মই নিবিচাৰোঁ, কাকো মই অসন্মান নকৰোঁ, সকলোৱে নিজৰ পজিশ্যনত ভাল
হয়, তো সেইটো বস্তু ৰাইজেই আপোনালোকক কৰি দিব, কেইদিনমান ৰখি দিয়ক আৰু কেইদিনমান, আৰু কাৰণ যেতিয়া আমি আৰম্ভণি কৰিছিলোঁ আমাৰ ইয়াতে আম আদমি পাৰ্টি, তেতিয়া আমি দুই এজন আছিলোঁ মাত্ৰ আমাৰ ভলেণ্টিয়াৰ্ছ, দুজন তিনিজন লৈ, আৰু আজি আপুনি চাব পাৰে আপুনি মানে অগণন ভলেণ্টিয়াৰ্ছ আছে আমাৰ কাৰণে এতিয়াও কাম কৰি আছে, আৰু গমেই পাইছে এতিয়া কৃত্ৰিম বানপানীৰ কাৰণে তেওঁলোকে ৰিলিফ দিয়াৰ কাৰণেও বহুতখিনি আজিলৈকেও কৰি আছে, আজিও যাব আমাৰ গাড়ী, তো কেইদিনমান ৰখি দিয়ক গম পাই যাব, মানে ৰাইজে ক'ব, ৰাইজে পাৰ্চেণ্টেজ দি জুখি দিব যে কোন কেনেকুৱা। এতিয়া মই সকলোকে সন্মান কৰোঁ, মই বিচাৰোঁ মুঠতে মোৰ দ্বাৰাত হওক বা মোদী ডাঙৰীয়াৰ দ্বাৰাত হওক বা যাৰে দ্বাৰাত নহওক, মুঠতে ৰাইজখিনিয়ে সুবিধা পাব লাগে, আৰু য'ত ৰাইজে সুবিধা পায় আমি তাতে চৰকাৰ গঠনে নকৰোঁ। যদি ৰাইজে ইয়াতে আমাক যদি বিজেপি চৰকাৰে যদি ৰাইজ বিজেপি চৰকাৰৰ দ্বাৰা যদি ৰাইজে সেইখিনি সুবিধা পাই আছে, তাতে আম আদমি পাৰ্টি কেতিয়াও চৰকাৰ গঠন নকৰে। যদি পোৱা নাই নিশ্চয় ৰাইজে আমাক বিচাৰিব, ৰাইজে আমাক নিজে টানি আনিব। এতিয়া আমি জইনিং কৰাবৰ কাৰণে আমি মানুহক কোৱা নাই যে আমি তোমালোকে আহা মোৰ তাত জইনিং কৰা। আজি মই আপুনি চাব পাৰে আমাৰ 56ত তাতে ৱাৰ্ডত মানে আমাৰ কেণ্ডিডেট আছিলে লাষ্ট টাইম, সিহঁতে মানে টেবুল এটা লৈ বহিছে, সিহঁতে কাকো মাতা নাই আহা জইনিং কৰা বুলি, তাতে মানুহ ৰখি ৰখি জইন কৰি আছে কি কাৰণে। নিশ্চয় মানুহৰ এটা হোপ আছে আমাৰ পাৰ্টিৰ ওপৰত, আৰু আমি নিশ্চয় সেনেকেই মানে চলি যাম, আৰু যিখিনি আশা আমাৰ ওপৰত ৰাখিছে ৰাইজে আমি পূৰা কৰিম, কাৰণ অলৰেডি দিল্লীৰ নিচিনা ঠাই এটা যদি ইমান ডেভেলপ কৰি দিব পাৰিছে, আমাৰতো গুৱাহাটী হয়, আমি তাতকৈ ধুনীয়া কৰি তুলিম। আমাৰ আম আদমি পাৰ্টিৰ এয়ে মটিভ, আমি কাম কৰিব লাগে, ৰাইজক সুবিধাখিনি দিব লাগে। এতিয়া ৰাইজৰ গেটাৰ্থে এটা কথা জনাব নেকি, অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া কেতিয়া আহি আছে? এতিয়া মই এনেকৈ নকওঁ যে তেওঁ নিশ্চয় চান্স আছে, নিশ্চয় আমাৰ ইলেকশ্যনখিনি, আমাৰ বাকী বাহিৰৰ ইলেকশ্যনখিনি শেষ হ'লে তেওঁ নিশ্চয় আহিব দেখা কৰিবলৈ। আহিব আহিব নিশ্চয় আহিব, কিয় নাহিব, তেওঁলোকে সকলো চাইডে যাই আছে, এতিয়া ইলেকশ্যন চলাৰ কাৰণে অলপ ব্যস্ততাৰ কাৰণে আহিব পৰা নাই, তো আমাৰ ইয়াতেও ইলেকশ্যন আহিছে, নিশ্চয় তেওঁ আহিব, সকলো ৰাইজ ৰেডি হৈ থাকক, মুঠতে আহি আছে আমাৰ। এটা প্ৰসংগ দেখা গৈছে কিন্তু এসপ্তাহৰ ভিতৰতে, সেইদিনা পাঞ্জাবত তেওঁলোকৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া কেলেংকাৰীৰ অভিযোগত কিন্তু পাঞ্জাবৰ নিজৰে দলৰ চি এম ডাঙৰীয়াই তেখেতক বৰ্খাস্ত কৰিলে, তেখেতক গ্ৰেপ্তাৰ কৰিলে, আকৌ সেইদিনা আকৌ পৰহি নেকি দিল্লীত আকৌ আপোনালোকৰে স্বাস্থ্যমন্ত্ৰী আছিলে চাগে, তেখেতকো এগৰাকী কেবিনেট মিনিষ্টাৰক আকৌ সেই একে অভিযোগতে তেওঁলোকক গ্ৰেপ্তাৰ কৰিলে। গতিকে আম আদমি পাৰ্টিৰ যিটো এটা ছবি, যে স্বচ্ছ ছবি এটা, সেইটো নিশ্চয়কৈ ৰাইজৰ আগত প্ৰতিষ্ঠিত হৈছে নহয়? হয় নিশ্চয় নিশ্চয়, কাৰণ চাওক আমাৰ টীমত কোনো দুৰ্নীতি নচলে, তাতে 1% হওক, 2% হওক, ইয়াৰ 100% হওক, কোনো ধৰণৰ নচলে, তাতে আপুনি আম নিজৰে মানুহ হওক বা আপুনি পৰৰে মানুহ হওক। চাওক এতিয়া যেনেকৈ আপোনাৰ পাঞ্জাবৰ কথাটোৱে কওঁ, তেওঁ ইচ্ছা কৰিলে না মিডিয়াই গম পাইছে না কোনোবাই গম পাইছে, তেওঁ ইচ্ছা কৰিলে দবাই দিব পাৰিলে হয়, পাৰিলে হয় নাই, কিন্তু ডুবোৱা নাই, কি কাৰণে, চান্স আজি ডুবোৱাৰ লগে লগে চান্স পাই যাব তেওঁলোকে। আমাৰ টীমত এটাই চাওক, কোনো ধৰণৰ দুৰ্নীতি নচলে ইয়াতে, কোনো ধৰণৰ ভ্ৰষ্টাচাৰ ইয়াতে নচলিব, আমাৰ টীমৰ ফালে হওক বা বেলেগ টীমৰ ফালৰ পৰাও, এইটোৱে আমাৰ টীমৰ প্লাছ পইণ্ট হয়, এইটোৱে আমাৰ টীমৰ প্লাছ পইণ্ট হয়। আমি আমাৰ টীমত কোনো ধৰণৰ এইবোৰ মানুহৰ জেগাই নাই, আৰু আমাৰ টীমত আহিলেও বেছিদিন আমাৰ টীমত থাকিবই নোৱাৰিব। আজি কিছুমানে কৈ আছে যে আমাৰ টীমত কিজানি বাহিৰৰ বাহিৰৰ পৰা মানুহ আহি আছে, আপোনালোকে জইন কৰাই আছে, কেনেকুৱা হ'ব, হয় তেওঁলোকে চাব আমাৰ টীমটোৰ মানে কিছুমান নীতি নিয়ম, যদি পাৰিছে তেওঁলোকে নিজে চেঞ্জ হ'ব, আৰু নোৱাৰিলে তেওঁলোকে নিজে ওলাই যাব, আৰু ওলাই যাবই লাগিব, উপায় নাই, তেওঁলোকে চলিবই নোৱাৰোঁ আমাৰ টীমত। এইটোৱে হ'ল অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ মডেল, আৰু আমি বহুখিনি কথা বতৰা পাতিলোঁ মাসুমা বেগম ডাঙৰীয়াৰ লগত, আমি যথেষ্ট কথা পাতিলোঁ। তেখেতে নিশ্চয়কৈ অসমৰ আম আদমি পাৰ্টিৰ এগৰাকী পোষ্টাৰ গাৰ্ল, তেখেতে পোনপ্ৰথমবাৰৰ বাবে তেখেতে আম আদমি পাৰ্টিৰ অসমত জয়যুক্ত হোৱা এগৰাকী প্ৰাৰ্থী আছিলে। তেওঁৰ মনৰ অনুভৱখিনি জানিলোঁ, তেখেতৰ মনৰ নতুন আইডিয়াজখিনি জানিলোঁ, কেনেধৰণে কৃত্ৰিম বানপানীক লৈ তেখেতে ভাবিছে, বা অসমৰ ৰাজনৈতিক ভৱিষ্যতক লৈ তেখেতে কি ভাবিছে, মোদী ডাঙৰীয়া বা অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ কথা কি ভাবিছে, বা তেওঁলোকৰ আম আদমি পাৰ্টিৰ কি দৰ্শন, তেওঁলোকে কি দৰ্শন লৈ তেওঁলোকে আগুৱাই যাব বা অসমত কাম কৰিব। তেওঁ ইতিমধ্যে আমাক এইটোও জানিবলৈ দিলে যে অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া অতি সোনকালে অসমলৈ আহি আছে, লগতে তেওঁৰ অনুগামীসকলক আৰু আম আদমি পাৰ্টিৰ সকলো সদস্যক তেওঁ আহ্বানো কৰিলে যাতে গুৱাহাটীত থকা এটলিষ্ট তেওঁলোকৰ যিখিনি সদস্য সদস্যী আছে, যাতে তেওঁলোকে ড্ৰেইনৰ জাবৰ জোঁথৰ নেপেলায়, বটল নেপেলায়, এইটো এটা খুব প্ৰয়োজনীয় প্ৰশ্ন। আমিও তেওঁ সমগ্ৰ অসমবাসীক বা গুৱাহাটীবাসীক আমিও আমাৰ চেনেলৰ তৰফৰ পৰা আহ্বান কৰিব বিচাৰিছোঁ যে কৃত্ৰিম বানপানীটো সকলোৱে মিলি যুঁজিব লাগিব, এইটো মাত্ৰ এজন কাউন্সিলৰ বা এজন MLAৰ কাম নহয়, এইটো সৰ্বসাধাৰণ জড়িত হ'ব লাগিব, লগত সংবাদ মাধ্যম নিশ্চয় আমি আপোনালোকক সহায় কৰিব পাৰোঁ, কিন্তু সকলো কাম কিন্তু যে কাউন্সিলৰে কৰিব, সংবাদ মাধ্যমে কৰিব, এইটো নহয়, সৰ্বসাধাৰণ ৰাইজৰ তেওঁলোকৰ নিশ্চয় যিখিনি কৰণীয় সেইখিনি নিশ্চয়কৈ কৰিব লাগিব। শেষত বাইদেউ আপোনাক যথেষ্ট ধন্যবাদ জনাইছোঁ, আপুনি আমাক বহুমূলীয়া সময় দিলে, আৰু শেষবাৰৰ কাৰণে আপুনি অসমবাসী ৰাইজক আমাৰ চেনেলৰ মাধ্যমেৰে কিবা আহ্বান কৰিব বিচাৰিব নেকি, কিবা ক'ব বিচাৰিব নেকি? শেষবাৰৰ বাবে মই এটাই কথা ক'ব বিচাৰিছোঁ, কাৰণ
এতিয়া যিটো আমি প্ৰব্লেম ফেচ তাৰ ওপৰতে ক'ব বিচাৰিছোঁ যে তেওঁলোকে সহযোগ কৰক। আমি সকলোৱে ট্ৰাই কৰি আছোঁ, সকলোৱে চেষ্টা কৰি আছোঁ, যিখিনি প্ৰব্লেম আমি ফেচ কৰি আছোঁ বৰ্তমান নিজেও কৰি আছোঁ, তো তাৰ পৰা আমি বৰ সোনকালে আমি মানে সকাহ যাতে দিব পাৰোঁ, তো ৰাইজে সহযোগ কৰক আমাৰ লগত আৰু সকলোৱে ভালে থাকক, এইটোৱে আশা ৰাখিলোঁ। আৰু নিশ্চয়কৈ 42 নম্বৰ ৱাৰ্ডটো এটা আমি এক বছৰৰ ভিতৰত এটা বেষ্ট ৱাৰ্ড দেখিব পাম। নিশ্চয় নিশ্চয়, বহুত ডাঙৰ সপোন এটা আছে মোৰ 42 ৱাৰ্ডটো যাতে মই দিল্লী মডেল নিচিনা গঢ়ি তুলিব পাৰোঁ। বাছ ৰাইজে সহযোগ কৰিব লাগে মোৰ লগত, আৰু কৰি আছে ৰাইজে, বহুত ধুনীয়াকৈ কৰি আছে তেওঁলোকে। বাছ আমি এতিয়া দিল্লী মডেল এটা গঢ়ি তুলিব লাগিব 42 ৱাৰ্ডটো। ধন্যবাদ, ধন্যবাদ। Your favorite channel, The News Plus, is now available on channel number 9 in ACC.